এজন সুন্দৰ মানুহে তোমাক কেতিয়াও সুখী কৰিব নোৱাৰে কিন্তু এটা সুন্দৰ মনে তোমাক বহুত সুখী কৰি ৰাখিব সেইকাৰণে সুন্দৰ মানুহক নহয় সুন্দৰ মনক ভাল পাবলৈ শিকা নাৰীৰ ভৱিষ্যত কেনেকুৱা হ'ব এইটো টকাৰ ওপৰত নিৰ্ভৰ নকৰে নিৰ্ভৰ কৰে এজন ভাল স্বামীৰ ওপৰত এজন জ্ঞানী দেউতাকে নিজ পুত্ৰক ক'লে জীৱনৰ তিনিটা বিষয় কেতিয়াও এৰি নিদিবা নাম্বাৰ ওৱান ভাল খোৱা বস্তু নম্বৰ টু ভাল বিচনাত শোভা নাম্বাৰ থ্ৰী ভাল ঘৰত বসবাস কৰা তেতিয়া পুত্ৰই ক'লে আমি দৰিদ্ৰ এইবোৰ আমাৰ দ্বাৰা কেনেদৰে সম্ভৱ দেউতাকে ক'লে যেতিয়া পচন্দৰ খোৱা বস্তু পাবা তেতিয়া খাবা নহ'লে যি খাবা সেইটো হ'ব সকলোতকৈ ভাল বস্তু যেতিয়া কাম কৰি কৰি ক্লান্ত হ'বা তেতিয়া শোবা আৰু য'ত শোবা সেইখনেই হ'ব ভাল বিচনা যেতিয়া মানুহৰ লগত মিলিবা আৰু তেওঁৰ অন্তৰ জয় কৰি তাতেই বসবাস কৰিবা সেইখনেই হ'ব তোমাৰ কাৰণে সকলোতকৈ ভাল ঘৰ ভাল ঠিকনা তিনি ঠাইত লাজ নকৰিবা নাম্বাৰ ওৱান খোৱা ঠাইত বহিলে নাম্বাৰ টু ডাক্তৰৰ ওচৰত গ'লে নাম্বাৰ থ্ৰী আনৰ পৰা শিকিবলৈ গ'লে চকু আৰু কপালৰ সম্পৰ্ক বৰ অদ্ভুত চকুৰ যিটো ভাল লাগে কপালত সেইটো লিখা নাথাকে তুমি আনক যি দিবা তুমিও সেইটো ঘূৰাই পাবা সেইটো সন্মান হওক বা কষ্ট কাৰোবাৰ সম্পৰ্কে কথা কোৱাৰ আগতে সত্য জনাৰ চেষ্টা কৰা কাৰণ অনুমান কৰি কথা কোৱা সকলো কথা সত্য নহ'বও পাৰে ৰিলেশ্যনশ্বিপ হ'ল তাজমহলৰ নিচিনা দেখাত সুন্দৰ হ'লেও গঢ়াটো বহুত কঠিন ইগ' কেৱল সৰু তিনিটা শব্দ কিন্তু শক্তি ইমানেই বেছি যে এটা ভাল সম্পৰ্ক ভাঙি দিব পাৰে মানুহ নামৰ প্ৰাণীবোৰ বৰ অদ্ভুত আপোন হ'বলৈ সময় লাগে পৰ হ'বলৈ সময় নালাগে চকু পানী সহজেই মুচি পেলোৱা যায় কিন্তু চকুৰ পানী ওলোৱা কাৰণটো সহজে মুচি পেলোৱা নাযায়